Hello friends, welcome to my YouTube channel BJB Vlogs. Aji moi asu Jekolot. Eya pura dhuniya poribesh Jekolot. Pura manu borti hoye ase. Aji Valentine Day. To Valentine Day bili aji especially ahi golu Jekolot. To mane Jekol bili mane kele koisu. Jekol mane Jekol name hoy paru to. To kotha to holte aji 14 February Valentine Day. To amar girlfriend girlfriend nai singles vlog karone mane especially video to banua goise. So, I will enjoy the video. I will tell you that I will enjoy the video. So, enjoy the video. So, I will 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 enjoy the video. So, this is our Horan guy. Yes. So, take it back. What is the video? Take a look by, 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 या कारणे सोलिनि साइड बले बेसारु बहुत दिन हो अकले अकले आसे तो हे होल तो जे कोलत আজি फुरिम फुरिमेलि माने पार्टी छाडी आसे पार्टी छाडी करिम आरो आपन लगे भिडीयो तो एन्जॉय करিবো तो आखा करिसु पुरा मजा यात पुरा पानी बुय आसे मजा लागिसे माने अल्टिमेट पुरा मजा ठंडा ठंडा पानी पुरा बुय आसे यात तो माने यात আপনা লগে আইব পাইব পুরা এনজয় কইব হইব ইয়াত আহিলে তো নামুপর আছে জেকুয়েল জেকুয়েল বলি করে নামুপর সবে চিনি পায় তো ইয়াতে আহিব এনজয় করিব তো হেতে আর কথা তো আজি ভ্যালেন্টাইন ডে বলি এটো স্পেশাল ব্লগ সব কারণে তো এনজয় করিব মাংখ বনি আছে পুরা গরম গরম গাহৰি মাংখ তো পুরা মজা আছে এতিয়া হিজাব কানে আৰম্ভ কৰিছে আৰু ইয়া হল পোলাও মানে পোলাওখিনি ঘৰতে বনাই লৈহা হল তামনে ইয়াত যাতে দেৰি নহয় তো ঘৰতে বনাই লৈ আহিলু পোলাওখিনি এয়া মাংখ হেজি গল মানে 90% মাংখ হেজি গৈছে আৰু তো এতিয়া আলমান ওপৰত ধনিয়া সনিয়া কাটি দিব লাগিব মজা আছে
তো যেহেতু মানে ধুনিয়া ধুনিয়া কাটি দিলে টেস্টটো যিহেতু ধুনিয়া আহে, তো এতিয়া মজা আছে, মাংসখিনি বনি গৈছে, তো আৰু 10-15 মিনিটৰ পিছত খাবৰ কাৰণে আমাৰ ৰেডি হৈ যাব খানাটো। আৰু এয়া আজি আমাৰ উদয় বাৰ্থডে পাৰ্টি, আমি ইয়াত হেৰি কৈছোঁ, আয়োজন কৰিছোঁ। এয়া আমাৰ উদয়, এই উদয় আজি সেই লগৰ এই অট আজি আটৈক আটৈক এয়াৰ লগৰ উদয় লগৰ। এয়া আমাৰ আজি আইটেম হৈছে আপোনাৰ পোলাও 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 গাহৰি পোলাও আৰু এইটো চালাড, এই চালাড হৈছে। এয়া তাতকৈ বেছিলৈকে নাখাবি, এইডোখৰ পাৰ নকৰিবি, নহ'লে এই লগৰে চব না ৰকফৰ্ড, এই উদয় ককাইক লগৰ মাম্পু, এই উদয় ককাইক, এয়া চবতকৈ ডাঙৰজন, এইজন গেঞ্জি পিন্ধি এজন কাৰিকৰ আছিলে, ৰান্ধনি, আমাৰ কাৰিকৰ বুলি ক'লে বেয়া হয়, ৰান্ধনি বুলি কৈছোঁ বাৰু। তো ভিডিঅ'টো ইয়াতে সামৰণি কৰিলোঁ, আপোনালোকে আশা কৰিছোঁ ভিডিঅ'টো ভাল পালে চাই মেলি। তো আকৌ নেক্সট ভিডিঅ'ত লগ পাম, বাই বাই।